হ্যালো এভরিওয়ান, আশা করো আপনাদের সকল নিশ্চয় ভালে কুশলে আছে। আজির পর মোর এটি নতুন কামর আরম্ভণি, গতি মই গৈ আছো এটা শুটিং লৈ। আর কিহর শুটিং কি আপনাদের মোর ভিডিওটো শেষরলকে চাই থাকলে গম পাই যাব। আর এয়া হয়েছে আমার ডিরেক্টর বাপ্পা আহমেদ দা। বাপ্পা দাক দেখা পাই আপনাদের সাথে গম পাইছে আমি কি কাম করবলে গৈ আছো, গতি চাই থাকক। আর ইতিমধ্যে সকল আর্টিস্ট রেডি হয়েছে, আমার শুটিং আরম্ভ হবই অল্প পাছত। সকলে মেকআপ করে ললো, এটা যেহেতু শুভ কামর আরম্ভণি গতি পূজা ভাগ করে লো। ভাঙি দিলে নাই নাই পকাই বিয়া করার পেলায় মোট দাঁত নাই। ডায়েট মই ফলো কৰা নাই, নিজে দিছে এঘাৰটাত আপেল দিব, কল দিব, খাই খুৱাই খুৱাই শকত কৰি দিব যেন পাইছো ন। এইজনী আমাৰ মেকআপ আৰ্টিষ্ট হাইন্য, ধুনীয়া কেইটাই মোক মেকআপ কৰিছে আপোনালোকে দেখিছে। আৰু মই এতিয়া আমাৰ বহাগী এপিছ'ড 4 শ্বুটিং কৰিম। এতিয়া আমাৰ এয়া ৰাজে দিছে আমাক স্ক্ৰিপ্টটো পঢ়িবলৈ, ভাল লাগিছে। ৰাজত ইমান ডিচিপ্লিনকৈ কাম কৰিছে, বাপ্পাদাৰ পৰাই শিকিছা নহয় জানো, বাপ্পাদাৰ টীমটোত কামটো সঁচাকৈ ভাল লাগিছে। ৰাজ ইমান ডিচিপ্লিন নহয়, মোৰ 9 তাৰিখে কল টাইম, 9 তাৰিখৰ কল টাইম 1 তাৰিখে দি চব ক্লিয়াৰ। এতিয়া স্ক্ৰিপ্টটো পঢ়িব দিছে, চিনৰ আগত পঢ়ি লওঁ, তাৰপিছত শ্বৰ্ট দিম। আপোনালোকে ৰখক কেইদিনমান, আমাৰ ধাৰাবাহিকখন অতি সোনকালে চাবলৈ পাব স্পন্দন চেনেলত। কি ক'বা কোৱা, মোৰ সঁচাকৈ বহুত ভাল লাগিছে যে মই এনেকুৱা কিছু আৰ্টিষ্টৰ লগত কাম কৰিব গৈ আছোঁ যিসকলক মই দেখি কেনে ডাঙৰ হৈছোঁ। এণ্ড মোৰ কাৰণে বহুত সৌভাগ্যৰ কথা যে মই এজ এ চিফ এচিষ্টেণ্ট ডাইৰেক্টৰ মই কাম কৰি আছোঁ। এণ্ড গোটেই কনভাৰ্চেশ্যনছখিনি এই ইমান ডাঙৰ ডাঙৰ আৰ্টিষ্টৰ লগত মোৰ হ'বলৈ গৈ আছে, আৰু মোৰ হৈছে। আৰু আজি যে মই ইয়াত শ্বুটিঙত আহিছোঁ, ত' মেডামকো মই কনভাৰ্চেশ্যন মোৰ লগত হৈছে, এণ্ড অভাৰ দ্য ফোন আমি ডিছকাছ কৰিছোঁ, এণ্ড এতিয়াও ডিছকাছ কৰিছোঁ। ছ' মোৰ কাৰণে বহুত সৌভাগ্যৰ কথা যে মই মেমহঁতৰ নিচিনা এক্ট্ৰেছৰ লগত মই কাম কৰিছোঁ, এণ্ড আৰু বহুত ডাঙৰ ডাঙৰ এক্ট্ৰেছৰ লগত কাম কৰিছোঁ। লগতে বাপ্পা আহমেদ ছাৰ, হি ইজ ওৱান অফ দ্য মোষ্ট টেলেণ্টেড ডাইৰেক্টৰ্ছ আমাৰ অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰীত। তেওঁৰ বহুত নাম আছে, ৰিচেণ্টলি দৃষ্টি এখন চবতকৈ টপ TRP থকা এটা চিৰিয়েল হৈছিলে, এণ্ড হৈ আছে, এতিয়াও চলি আছে। এণ্ড আশা কৰোঁ যেন এই চিৰিয়েলখনো ভালদৰে এনেকৈ আগবাঢ়ি যাওক, এণ্ড আমি যাতে এইখন চিৰিয়েলকো যাতে অডিয়েঞ্চে ভালকৈ লৈ লয়। থেংক ইউ মেম, থেংক ইউ। সঁচাকৈ একদম পজিটিভ ভাইব আহি গৈছে শ্বুটিংস্থলীত, আহি ইমান পজিটিভ মানুহে ভৰ্তি আছে, ভাল হ'বই। আর ভিডিওত আপনাদের ইতিমধ্যে দেখা পাইছে কোন কোন অভিনেতা অভিনেত্রী আছে, যিহকল অভিনেতা অভিনেত্রীক দেখি আমি ডাঙৰ হৈছো। এয়া ভার্গব দা, রীণা বৰা বা রীণা বাবুর মা হব, আর ভার্গব দা মোৰ দেউতা হব। গতিকে মই বহুত এক্সাইটেড হৈ আছো, কিয়নো তেওঁলোকক ইমান সৰুৰপৰা দেখি ডাঙৰ হৈছো, তেওঁলোকৰ পৰা মই বহুত শিকিবও পাৰিম। আর লগতে বহুতো ভাল ভাল অভিনেতা অভিনেত্রী আছে, বহুত চিনাকি মুখ আছে, আপোনালোকে চালে গম পাই থাকিব। যিহেতু অলপ পাছত মোৰ শ্বৰ্ট ষ্টাৰ্ট হ'ব, গতিকে চিনটো অকণমান বাপ্পা দা ৰোজ তেওঁলোকে মোক অলপ বুজাই দিছে আৰু অকণমান ৰিহাৰ্চেল কৰাই দিছে চিনটোৰ আগত। আৰু এটা কথা কওঁ, মোক চাগে আপোনালোকে ফোনত দেখি ভাবিছে যে মই ফোনত ব্যস্ত হৈ আছোঁ, এফালে ডিৰেক্টৰে শিকাই আছে কিন্তু মই ফোনত ব্যস্ত আছোঁ, কিন্তু সেয়া একেবাৰে নহয়। আচলতে মোৰ এটা ফোনৰ ইণ্টাৰকাট আছে, গতিকে বাপ্পা দাই মোক বুজাই আছে যে কেনেকৈ কৰিব লাগিব। নীলমক কিয় লাগে? তাৰ নাম নীলম,
আৰু এইফালে আমাৰ মেকআপ আৰ্টিষ্ট হাইম্য আহিছে মোক পাফ দিবলৈ, কিয়নো ইমান বেছি গৰম, একেবাৰে ঘামি জামি শেষ হৈ গৈছোঁ। আৰু গৰমত সঁচাকৈ শ্বুটিং কৰাটো বহুত বেছি কষ্টকৰ, কিন্তু উপায় নাই, আমি নিজৰ কাম কৰি যাবই লাগিব। আৰু ভালপোৱা কামটো কৰিবলৈ কেতিয়াও ভাগৰ নালাগে, এলাহ নালাগে। এইদৰে শ্বুটিঙৰ কিছু কিছু ক্লিপিংছ মই আপোনালোকক ব্লগত দেখুৱাই যাম, কিন্তু সৰু সৰু ক্লিপিংহে দেখুৱাম। আপোনালোকে কিন্তু আমাৰ ধাৰাবাহিকখন চাব লাগিব স্পন্দন চেনেলত। আৰু এয়া আপোনালোকৰ মোৰ আমাৰ সকলোৰে মৰমৰ জেৰিফা ৱাহিদ বাক। জেৰিফা বাক মই যে কিমান ভাল পাওঁ নহয়, মই বাক তুমি মোৰ মাথো মোৰ চিনেমাখন চোৱাৰ পৰাই বহুত বেছি ভাল পাওঁ। তেতিয়া ময়ো বহুত সৰু আছিলোঁ। আপোনালোকে বাৰু বাক কোনখন চিনেমাৰ পৰা দেখিছে মোক জনাব দেই। আৰু সেইদিনা আচলতে আমাৰ শ্বুটিঙৰ প্ৰথমটি দিন আছিল যে, সেইবাবে আমি সকলো একেবাৰে ব্যস্ত হৈ আছিলোঁ, মানে আমি সকলো চিনৰ মাজতে সোমাই আছিলোঁ। আৰু এয়া চাওক আকাশ দা, আকাশ দাই আমাৰ জেৰিফাবাৰ মেকআপ কৰিছে। আৰু এয়া জয়ন্ত ভাগৱতী দা, আপোনালোকে চিনি পায়েই, পৰিচয় দিব নালাগে, ইয়াত সকলো আপোনালোকৰ চিনাকি অভিনেতা অভিনেত্ৰীয়ে আছে। আৰু সঁচাকৈ তেওঁলোকৰ লগত কাম কৰি মোৰ যে ইমান বেছি ভাল লাগিছে নহয়, মানে তেওঁলোক ইমান বেছি চিনচিয়েৰ, ইমান তেওঁলোক অভিজ্ঞ, তথাপিতো তেওঁলোকে এনিটাইম স্ক্ৰিপ্টে পঢ়ি থাকে, স্ক্ৰিপ্টতে ব্যস্ত হৈ থাকে, গতিকে বেলেগ একো চিন্তা বা কথা মনলৈ নাহেই। আৰু আমাৰ বহাগী ধাৰাবাহিকখনে আপোনালোকৰ হৃদয় চুই যাব বুলি মোৰ সম্পূৰ্ণ বিশ্বাস আছে। আমাৰ সৰ্দি হৈ গ'ল, এতিয়া বাৰ লগত অলপ কথা পাতিছোঁ। আৰু সঁচাকৈ বাৰ লগত কথা পাতিলে যে মই কি ক'ম, মানে বাৰ কথাবোৰ শুনি থাকিবই মন যায়, ইমান মৰম লগাকৈ বাই কথাবোৰ কয়। আৰু এতিয়া আমাৰ টি ব্ৰেক, গতিকে সকলোৱে গধূলি একেলগে ডাইনিং টেবুলত বহি চাহ খাওঁ। আৰু এই বাইদেউগৰাকী এই গোটেই ঘৰটোৰ অ'নাৰ, তেওঁ ঘৰটো ইমান যে ধুনীয়াকৈ পৰিপাটিকৈ ৰাখিছে নহয়। আৰু আজি আমাৰ গধূলিৰ চাহ মিঠাইও এই বায়ে খুৱাইছে সকলোকে। মেডামে আমাক, আমাৰ হাউচ ৱাৰ্মাৰ মেডাম, তেওঁ ট্ৰিট দিছে আমাক, এয়া স্নেক্স আৰু ফ্ৰিকুৱেণ্টলি তেওঁ দিয়ে থাকে। বিৰাট এটা ভাল আন্তৰিকতা আছে আমাৰ তেওঁৰ লগত, আৰু তেওঁ বিৰাট ভাল পায় আমি আহিলে, আমিও বিৰাট ভাল পাওঁ ইয়াত আহিলে। চ' তেনেকৈ আমাৰ চলি থাকে, এটা বণ্ডিং হৈ গৈছে, কানেকশ্যন হৈ গৈছে। ত' আৰু এই কানেকশ্যনটো আমাৰ চলি গৈ থাকিব, তাকে মেডামক থেংকছ দিছোঁ মই মোৰ ফালৰ পৰা। বাৰু আজিলৈ সামৰিছোঁ। বহাগী শ্বুটিঙৰ পৰা নতুন নতুন ভিডিঅ'লৈ মই আপোনালোকৰ ওচৰলৈ আহি থাকিম। আশা কৰিছোঁ আপোনালোকে আমাৰ ধাৰাবাহিকখন চাব, অতি সোনকালে স্পন্দন চেনেলৰ জৰিয়তে আমাৰ ধাৰাবাহিকখন সম্প্ৰচাৰিত হ'ব। সময়টো মই বাৰু অতি সোনকালে আপোনালোকক জনাম। Okay then, bye bye everyone. Sai thikibo mu YouTube channel Nirmali's Gallery.